প্ৰিয়দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় যদি আপোনালোকে কিবা পাঠ্যক্ৰম পঢ়ি আছে বা কিবা কোৰ্চ যদি কৰি আছে আৰু যদি তেওঁলোকৰ পৰীক্ষাত মানে তেওঁলোকে পতা পৰীক্ষাত আপুনি অৱতীৰ্ণ হৈছে আপুনি এ পি আৰ হৈছে তেতিয়াহ'লে কি কি কথা আপুনি গুৰুত্ব দি থ'ব তাৰ বিষয়ে কিছু কথা ক'ম যদিও পৰীক্ষাটো স সকলোতে একেই হয় আপুনি সেয়া ৰেগুলাৰে কওক বা অ'পেন এণ্ড ডিচটেঞ্চ মদতে নকওক কিয় চবতে চেম হয় কিন্তু চবত চেম হ'লেও কিছুমান কথা কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় অলপ বেলেগ হয় বহুতে কয় যে কৃষ্ণকান্ত অপেন বুক হয় কিতাপ চাই চাই পারে পড়ে সেবারে মিছা কথা আর বহুতে সঙ্গে ভাবে যে ইয়াতে বেকলগ লাগে মানে নালাগে হর বেকলগ লাগবে সবাই সাই সাই তেনে তেনে তেবা হয়। বেকলগ লাগে ইয়াতো ফেইল হয় গতি ইয়াক সহজভাবে নলব অন্যান্য পরীক্ষার দরে হবো এই একবারে সেম হয় জাস্ট নাম টু হে আর ওপেন এন্ড লার্নিং বা অডিয়াল মোড গতি আর সময় নষ্ট নকৰি আপনার ডাইরেক্ট মূল মূল কথালে কথা ক'ব বিচাৰিছোঁ প্ৰথম কথাটো হৈছে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ যিবোৰ পৰীক্ষা হয় তাত আপোনালোকৰ অন্যান্য পৰীক্ষাৰ দৰে এক্সট্ৰা পেজ দি নাথাকে এটাই বুকলেট দিব সেই বুকলেটটো বহুত বেছি থাকে বহুত ডাঙৰ থাকে কমেও চাগে তাত বিছ ত্ৰিছটা মানে পেজ থাকিব সেই পেজৰ ভিতৰতে আপুনি লিখিব লাগিব আৰু এক্সট্ৰা পেজ নাপায় আৰু এক্সট্ৰা পেজৰ প্ৰয়োজন নহয়ো নোহোৱাৰ কাৰণটো হৈছে প্ৰতিটো প্ৰশ্ন যিবোৰ দিয়া যাব তাত মানে লিখাই থাকিব যে এশটা শব্দৰ ভিতৰত লিখক দুশটা শব্দৰ ভিতৰত লিখক তিনিশটা চাৰিশটা পাঁচশটা তেনেকুৱাই থাকে তাতকৈ বেছি নাথাকে সেইবাবে আগত আমি মানে যদি আমি অন্যান্য ৰেগুলাৰ পৰীক্ষাৰ কথা কওঁ য'ত বহুত বেছি লিখিব লগা হয় তাত য'ত মানে লিখা নাথাকে যে কিমান ৱৰ্ড লিখিব লাগিব সেইটো ইয়াত নাই ইয়াত মানে দিয়েই দিয়ে যে ই ইমানটো ৱৰ্ড লিমিটৰ ভিতৰতহে আপুনি লিখিব লাগিব সেইটো ইয়াত আছে আৰু সাধাৰণতে প্ৰায় বুকলেটত একৰ পৰা চৌবিছ পেজলৈকে থাকে মানে ট'টেল চৌবিছটা থাকে আৰু ফ্ৰণ্ট পে পেজত আপোনাৰ নাম থাকিব এন'লমেণ্ট নাম্বাৰ ইয়েৰ আৰু অন্যান্য তাত থাকিব আৰু বিভিন্ন তাত চিগনেচাৰো থাকিব পাৰে তাৰ এটা ডাঙৰ ৰুলটো হৈছে যে আপুনি কোনো কাৰণতেই যিটো আপোনাক বুকলেট প্ৰদান কৰা হৈছে সেই বুকলেটটো নেফালিব দাগ নলগাব কোচ মোচ নোখোৱাব মানে তেনেকুৱা নকৰিব মানে সংকুচিত নকৰিব আৰু সেইটো একেবাৰে নকৰিব নেফালিবই যদি ফালি দিয়ে সেইটো আৰু তেওঁলোকে গ্ৰহণ নকৰে তাৰপিছত কৈছে এণ্ড এক্সামিনী ইজ এলাউড টু ব্ৰীং অনলি এডমিশ্যন কাৰ্ড এণ্ড আইডেণ্টিটি কাৰ্ড টু দ্য একজামিনেশ্যন হল পৰীক্ষা যিদিনাখন হ'ব আৰু যিদিনাখন আপোনালোকে যাব পৰীক্ষা হললৈ তেতিয়া অকল এডমিট কাৰ্ড আৰু আই কাৰ্ডহে নিব পাৰিব বেলেগ বস্তু নিব নোৱাৰে এনি একজামিনি ফাউণ্ড ইন পজিশ্যন অফ লুজ পেপাৰচ বুকছ মোবাইল ফোনছ এণ্ড এনি আদাৰ ইলেক্ট্ৰনিক ডিভাইচেছ ইজ লাইবল টু বি এক্সপেল আৰু যদি আপুনি লুজ পেপাৰ লৈ যায় এক্সট্ৰা পেজ লৈ যায় কিতাপ লৈ যায় মোবাইল ফোন লৈ যায় অন্যান্য ইলেক্ট্ৰনিক ডিভাইচ লৈ যায় তেতিয়াহ'লে আপোনাক এক্সপেল কৰা যাব এক্সপেল কৰিও দিয়ে তাত তাত মানে বহুত ষ্ট্ৰিক্ট হয় যদি তাত এক্সটাৰ্নেল আহে ষ্টাডি চেণ্টাৰৰ বাহিৰৰ য'ত যদি এক্সটেৰ্ণেল আহে তেতিয়াহ'লে আপোনাক বেন কৰি দিব পাৰে বহুত বছৰলৈ আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল কৰি দিব পাৰে যিটো আপুনি কেতিয়াও হয়তো আৰু ডি অ' ডি এলত পঢ়িব নোৱাৰা দিব পাৰিব সেইকাৰণে আপুনি ইয়াৰ পৰা বাচি থকাই ভাল তাৰপিছত আপোনালোকে কি কিছুমান বস্তু লিখিব লাগিব যেনে ইয়াত কৈছে এনৰলমেণ্ট নাম্বাৰ ভৰাব লাগিব ছেমিষ্টাৰ বা ইয়েৰ ভৰা ভৰাব লাগিব একেবাৰে আৰম্ভণিতে পাব সেয়া চাব চাবজেক্ট আৰু পেপাৰ থাকিব সেইবোৰ ভৰাব ভৰাব লাগিব এন মেডিয়াম অফ এঞ্চাৰ আৰু কোনটো মেডিয়ামত আপুনি এন্সাৰটো লিখিছে সেইটো লিখিব লাগিব মাষ্ট বি ৰিটাৰ্ণ লেজিবলি এট দ্য স্পেচিফাইড প্লেচেছ য'ত মানে সেইটো সুধিছে তাতহে লিখিব বেলেগত লিখি লাভ নাই একজামিনিছ নেম এণ্ড এনি আদাৰ আইডেণ্টিফাইং মাৰ্ক উইচ ৰিভিলছ দ্য একজামিনিছ আইডেণ্টিটি চেল নট বি ৰিচ এন এনিৱেৰ ইন দ্য স্ক্ৰীপ আৰু কোনো কাৰণতেই আপুনি ভুলতো সৰুকৈ ডাঙৰকৈ বুলি কেছ নাই কাৰ্ড পেঞ্চিল লিখিছোঁ কেছ নাই নিলিখিবই একোৱে নকৰিব আপুনি আপোনাৰ নাম বা আপোনাক আপোনাৰ ফোন নাম্বাৰ আপোনাৰ লগত জড়িত যিকোনো তথ্য আপুনি নিদিবই নিদিব যদি দিয়ে কিন্তু সেইটো কেনচেল কৰা হ'ব বুলি কৈছে তাৰপিছত ফৰ মেকিং কেলকুলেশ্যনছ এটচেট্ৰা অনলি দ্য লাষ্ট পেজ মে' বি ইউজ আৰু যদি বোলে আপুনি কিবা আপোনাৰ যিটো ছাবজেক্ট তাত অলপমান প্লাছ মাইনাছ বা কেলকুলেশ্যন কৰিবলগীয়া হয় তেতিয়াহ'লে আপুনি একেবাৰে লাষ্টৰ পেজটো ব্যৱহাৰ কৰিব পাৰে কাৰণ লাষ্টত থকা যিটো পেজ সেয়া এক্সট্ৰাকৈ আপোনাক পেজ দিয়া নহয় কেলকুলেটাৰ্ছ উইল নট বি এলাউড ফৰ মেকিং কেলকুলেশ্যন ইন দ্য একজামিনেশ্যন হল আপুনি পৰীক্ষা হলত কেলকুলেটাৰ নিব নোৱাৰে কেল কেলকুলেটাৰ ইউজ কৰি মই কিবা কিবি কৰিম তেনেকৈ আপুনি নোৱাৰিব পিছত নো কেণ্ডিডেট উইল বি এলাউড টু লিভ ওর গো আউট অফ দ্য হল ডিউরিং দ্য ফার্স্ট আওয়ার অফ এক্সামিনেশ্যন এন্ড ডিউরিং দ্য লাস্ট হাফ এন আওয়ার অফ দ্য এক্সামিনেশন কৈছে যে কোনো কেণ্ডিডেটেই মানে আপুনি যদি পরীক্ষা দিবলৈ যায় তেতিয়াহলে আপুনি আদ এক ঘণ্টাৰ আগত ওলাই যা যাব নোৱাৰে আপোনাৰ যদি হৈও গল আপোনাৰ পৰীক্ষা বেয়া আপুনি বহিব বিচাৰিছে মানে বহিটো জমা ঘূৰাই দি আপুনি যাব বিচাৰিছে তেতিয়াও নোৱাৰিব সেই তাৰপিছতে পাৰিব এণ্ড ডিউৰিং দ্য লাষ্ট হাফ এন আৱাৰ আফ দা একজামিনেশ্যন আৰু পৰীক্ষা শেষ হ'বলৈ বোলে আধা ঘণ্টা আছে হাফ এন আৱাৰ তেতিয়াও আপুনি যাব নোৱাৰিব তাৰপিছত এ কেণ্ডিডেট হেভিং কমপ্লিটেড হিচ লেটছ হাৰ এনচাৰ্ছ দ্য স্ক্ৰিপ্ট মাষ্ট বি হেণ্ডেড অ'ভাৰ টু এন এন ইন ভেজিলেটৰ বিফ'ৰ লিভি লিভিং দ্য হল আৰু এইটো এইটোতো গম পায় আপোনালোকে এইটো জন্মৰ পৰা কৰি আহিছে পৰীক্ষা দিয়াৰ পিছত কোনো কাৰণতে যাতে আপুনি নেপাহৰে আপুনি আপোনাৰ এনচাৰ স্ক্ৰিপ্টটো ইনভেজিলেটাৰৰ হাতত দিব যদি আপুনি বোলে ইনভেজিলেটাৰ নাছিল বাহিৰলৈ গৈছিল ক'ৰবাত ব্যস্ত হৈ আছিল কিবা কৰি আছিল আপুনি হাতত নিদিলে আৰু বোলে সেইটো হেৰাই গ'ল পৰি গ'ল কিবা হ'ল নষ্ট হ'ল তেতিয়া সেইটো আপুনিয়ে জগৰীয়া হ'ব সেই সেইকাৰণে ডাইৰেক্ট হেণ্ড টু হেণ্ড দিব কণ্ট্ৰাভেনচন অফ এনি অফ দ্য ইনষ্ট্ৰাকশ্যনছ মেনচন এবৌ চেল ৰেণ্টৰ এ কেণ্ডিডেট লায়েবল ফৰ ডিচিপ্লিনৰি একশ্যন এজ পাৰ ৰেগুলেশ্যনছ অফ দ্য ইউনিভাৰ্চিটি আৰু যদি যিবোৰ ইনষ্ট্ৰাকশ্যন দিয়া হৈছে ইনভেজিলেটাৰো দিব আপোনাৰ সেই যিটো কুৱেশ্যন এনচাৰ বুকলেট তাতো লিখা থাকিব তাতো আপুনি এইটো কথাটো মানে নিশ্চিত কৰিব যে যিবোৰ কৈছে সেইবোৰে আপুনি মানি চলিছে আৰু যদি মানি নচলে তেতিয়াহ'লে আপোনাৰ ওপৰত শাস্তিমূলক ব্যৱস্থা কিন্তু ইউনিভাৰ্চিটিৰ নিয়ম মতে গ্ৰহণ কৰা যাব এনচাৰ স্ক্ৰিপ্ট উইথাউট দ্য চিগনেচাৰ অফ দ্য ইনভেজিলেটাৰ উইল বি ৰিজেক্টেড এণ্ড উইল নট বি ইভালুৱেটেড একেবাৰে গুৰুত্বপূৰ্ণ কথা আপুনি কোনো কাৰণতেই এন্সাৰ স্ক্ৰিপ্টত যাতে ইনভেজিলেটাৰে ছাইন নকৰাকৈ নাথাকে সেইটো গুৰুত্ব দিব হা তাত যদি ইনভেজিলেটাৰৰ ছাইন নাথাকে তাত তাৰমানে এইটো গ্ৰহণ কৰা যাব যে আপুনি পৰীক্ষা নাই দিয়া বুলি ধৰিব সেইটো নাই বুলি ধৰিব সেইকাৰণে সেইটোক ৰিজেক্ট কৰিব আৰু আপোনাৰ এন্সাৰ চিটটো ইভালুৱেট কৰা নাযাব গতিকে তেনে মানে পৰিস্থিতিৰ পৰা বাচক আৰু এইখিনি কথা যদি আপুনি গুৰুত্ব সহকাৰে লয় তেতিয়াহ'লে আপোনাৰ পৰীক্ষাও ভাল হ'ব আৰু চবফালে ভাল হ'ব সেইকাৰণে আশা কৰোঁ আপোনালোকে এইবোৰ কথা মানি চলিব যদি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যী মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত বিভিন্ন পাঠ্যক্ৰম পঢ়ি আছে তেতিয়াহ'লে এইবোৰ মানি চলিবই লাগিব ধন্যবাদ